দোস্তো নমস্কার, মোর ইউটিউব চ্যানেল রামধেনু ব্লগস লৈ আপোনালোকক স্বাগতম জানালো। আৰু এয়া মোৰ লগত আছে ৰাকেশ, হেপি নিউ ইয়াৰ। আৰু আমি এতিয়া বৰ্তমান অফিচত আছো, এটা একদম সৰু ভিডিঅ' আমাৰ অফিচত এতিয়া কেক কাটিব এতিয়া, আৰু সেই কেক কেটাৰ চেলিব্ৰেশ্যন নিউ ইয়াৰৰ আপোনালোকক দেখাই আছো। আৰু এয়া মোৰ লগত ৰীতা বাইদেউ। ৰীতা বাইদেউ, হেপি নিউ ইয়াৰ। থেংক ইউ। আৰু আমাৰ এপিনে বছ বৰবাবু ৰংবিলা, হেপি নিউ ইয়াৰ কৈ দিয়ক। হেপি নিউ ইয়াৰ। আৰু এতিয়া অলপ আগতে আমি এয়া কেক চেক লৈ আহিছোঁ, আৰু কেক আৰু মিঠাই চিঠাই চব লৈ আহিছোঁ আমি। এতিয়া কেক খুলিম এতিয়া আৰু আপোনালোকক দেখাম সৰুকৈ। আমি অলপ এটা সৰু চেলিব্ৰেশ্যন কৰোঁ অফিচতে প্ৰত্যেক বছৰে, এইবাৰো কৰি আছোঁ, তাকে দেখাই আছোঁ, আপোনালোকে চাই থাকক। আমাৰ কেকটো হৈছে এইটো, চাওক ইমান ধুনীয়া, একদম হেপি নিউ ইয়াৰ 2021। আমাৰ 1 জানুৱাৰীত আমি প্ৰত্যেক বছৰে কাটোঁ। এইটো হৈছে আমাৰ কেক ডি চি অফিচৰ কুমাৰী বাইদেউ। কুমাৰী বাইদেউ, হেপি নিউ ইয়াৰ কৈ দিয়ক সবকে কৈছে। আৰু এতিয়া আমি মিঠাই চিঠাই আয়োজন কৰি আছোঁ। এয়া মিঠাই আনিছোঁ, কি কি আনিছোঁ দেখাই আছোঁ আপোনালোকক। এয়া আমাৰ ৰূপাদী চাহ বনাই আছে ন, এয়া অফিচত আমি চাহ বনাই আছোঁ। হেপি নিউ ইয়াৰ কৈ দিয়ক। হেপি নিউ ইয়াৰ কওক। ধন ধনে একদম প্লেট ৰেডি কৰি আছে। ৱা ধন, মস্তি মস্তি, কি কি আনিছে এইটো চাওক দোস্ত আপোনালোকে। ছাৰ আহিছে, ছাৰ হেপি নিউ ইয়াৰ। আমাৰ এ ডি চি ছাৰ খান ছাৰ, এয়া বহুত ভাল খোৱা বস্তু একদম পুৰা ও পেটিচ, তাৰপিছতে লালমোহন, আৰু ইয়াতে চিঙিৰা। আমাৰ নিউ ইয়াৰ চেলিব্ৰেশ্যন এনেকুৱাই হয় প্ৰত্যেক বছৰে, আৰু সকলোখিনি সদস্য আমাৰ আহি পাইছেহি। এইয়া দাদা, হেপি নিউ ইয়াৰ কওক। হেপি নিউ ইয়াৰ, হেপি নিউ ইয়াৰ দিয়ক দিয়ক, হেপি নিউ ইয়াৰ, হেপি নিউ ইয়াৰ। আৰু সোণাৰ ক'ত? এইয়া সোণাৰ বহি আছে, এইটো সোণাৰ বক্সৰ ভিতৰত বহি আছে একদম। এইটো চোন, ওলাই আহা ওলাই আহা, অলপ দেখা দিয়া, হেপি নিউ ইয়াৰ কৈ দিয়া। হেল্ল' দোস্ত, দেই আমাৰ এই এটা আমাৰ এইটোৱেই ডি চি অফিচ ডিপুৰ, এইটো আমাৰ নজৰত ব্ৰাঞ্চ। এই নজৰত ব্ৰাঞ্চ নাহে নেকি, ব'লক আহক, হেপি নিউ ইয়াৰ কৈ দিয়ক। এয়া আমাৰ নাজিৰ বাবু, হেপি নিউ ইয়াৰ কৈ দিয়ক এবাৰ। অ'কে, থেংক ইউ, আহক আহক বদলা আহক, ছাৰ আহি বহি আছে মানে। গম পাইছোঁ, মোৰ এটা পাৰ্চেলো আহিছে। এইটো আমাৰ মেইন মানুহ, আজি হেপি বাৰ্থডেও হয়, কৈ দিয়কচোন হেপি নিউ ইয়াৰ কৈ দিয়ক। অ'কে মিত্ৰদা, হেপি নিউ ইয়াৰ কৈ দিয়ক। আমাৰ এয়া মিত্ৰদা, মিত্ৰদা হেপি নিউ ইয়াৰ, হেপি নিউ ইয়াৰ। প্ৰফুল্লদা, হেপি নিউ ইয়াৰ কৈ দিয়ক। অ'কে চলো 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 চলো। এইটো মোৰ কিবা অৰ্ডাৰ দিছিলোঁ এমেজনৰ পৰা আহিছে, পিছত আপোনালোকক দেখাম, আনবক্সিং কৰিম, এতিয়া থাকক। বৰবাবুৱে মম জ্বলাই আছে কেকৰ শুভ আৰম্ভ কৰি আছে, কেকৰ শুভ আৰম্ভ। মজা লাগিছে, মজা ধুনীয়া লাগিছে। সকলোখিনি সদস্য আহিলে আমাৰ, এতিয়া কেক কাটিব, এতিয়া ষ্টাৰ্ট কৰি দিব, কেক শুকাব লাগে। ৱাও, বেলেগ ধৰণৰ, এইটো নুমুৱাইছিলে বেলেগ ধৰণৰ। অ' হেপি নিউ ইয়াৰ, হেপি নিউ ইয়াৰ, কেক কাটি আছে এতিয়া আমাৰ। এয়া খুৱাই দিব লাগে বৰবাবুক, খুৱাই দিয়ক কমচে কম। বৰবাবুক দি আছো আমি, হেপি নিউ ইয়াৰ, হেপি নিউ ইয়াৰ।
সবে এতিয়া বিলুয়াত রেডি অঁ গৈছো এয়া রূপা দিয়ে একদম ফটাফট বিলাই আছে দেই বড়িয়া বড়িয়া পাব রেখে মই দি খাই দিম এতিয়া মজ্জা মজ্জা এইটো আদিত আদিত হেপি নিউ ইয়ার কৈ দিয়া অঁ বড়িয়া I'm a phenomenon stacking cheese like it's parmesan eight different flows YouTube club এয়া বাই দ্য ওয়ে মোর চ্যানেলটো বিচাৰি আছে এতে লিখক পবিত্র এতে লিখক এইটো এইটো এতে লিখক পবিত্র রামধেনু ব্লগস চ্যানেলটো চাই আছে এইটো দিছে সংকট মোচনৰ আহে প্রথমতে বড়া দাসা কি কৈছিলে কক কিবা কব নেকি নাটো গুচি যাওঁ পুৰণটো গুচি যাওঁ আমাৰ কমলা দি চাহ বাকি আছে সকলোৱে একদম কেক কাটি চবে খাই আছে চেলিব্ৰেশ্যন কৰি আছে ৰাকেশ কৈছ ন এ মজা মজা আমি কেক কাটি আছোঁ এতিয়া খাবলৈ একদম ৰৈ আছোঁ কেতিয়া খাব পাওঁ কেতিয়া কৰিব বাইদেউ কাটি আছে একদম ধুনীয়াকৈ লাগে আৰু দাদা না ৰখিব পাৰ নাই এয়া বাইদেউ কেক দিছে অঁ বঢ়িয়া চিঙাৰি কেন খাওঁ অকল কেক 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 লৈ আহিছোঁ অকল কেকেই খাম আৰু এতিয়া আমি কেক খাই আছোঁ আৰু নিউ ইয়েৰ কেক আপোনালোককো দিছোঁ আপোনালোকে খাওক চেলিব্ৰেশ্যন কৰিছোঁ এয়া নিউ ইয়েৰ দোস্ত আজি কিদরে সেলিব্রেশন করিলো তাকে অকমান আপনালোকক দেখালো আর সকলোলে নতুন বছর শুভেচ্ছা জ্ঞাপন করিলো আর আজি ভিডিওটো ইয়াতে শেষ করো পুনের আকো এবার আপনালোকক নতুন বছর শুভেচ্ছা আর ভালে ভালে থাকক ভালো ভালো বছরটো পার করক এইবুলি আজি ভিডিওটো ইয়াতে শেষ করিলো থ্যাংক ইউ বাই বাই জয় আই অসম